নিশ্চয় কৈ চাওক পুৱাৰ ভাগৰ পৰা আমি যিহেতু পোনপটীয়া সম্পৰ্কসকলে দেখুৱাই আছো আৰু এক কথা কবলৈ গলে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ হৈ পৰিছে আৰু পুৱাৰ ভাগৰ পৰা বিজেপি কাৰ্যকৰ্তা তাৰ সমান্তৰকৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহি বৰ্তমান উপস্থিত হৈছে আৰু পোনে পোনে মই তেখেতসকলৰ কাষলৈ যাম ইতিমধ্যে বিভিন্ন ঠাইৰ পৰা লোকসকল আহিছে আমাৰ এটা সংগঠন আছে গুৱাহাটী আহিছো মাতিছে আমাৰ এইটোৱে ভাল লাগি আছে আমাৰ মোদী চৰকাৰ আহি আছে এইটোৱে আমাৰ যাতে আগন্তুভাৱে মোদী চৰকাৰে থাকে সেইটোৱে ভাবোঁ আৰু আমাৰ হিমন্ত মামা যাতে আমাৰ পি এম প্ৰাইম মিনিষ্টাৰ হ'ব পাৰে সেইটোৱে ভাবোঁ বিভিন্ন প্ৰান্তৰ পৰা আহিছ আমি বিজেপিৰ কাৰ্যকৰ্তাসকলৰ কাষলৈ যাবলৈ চেষ্টা কৰিম এক কথা ক'বলৈ গ'লে পুৱাৰ ভাগৰ পৰাই যিহেতুকে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহি আছে আৰু আজিৰ দিনটোত বিশাল জনসভাৰ যে জনসভাত নৰেন্দ্ৰ মোদীগৰাকীয়ে অৰ্থাৎ প্ৰধানমন্ত্ৰীগৰাকীয়ে কিছু সময়ৰ পিছতে তেওঁ অংশগ্ৰহণ কৰিব আৰু আমি কাৰ্যকৰ্তাসকলৰ কাষলৈ যাবলৈ চেষ্টা কৰিম ইতিমধ্যে এক কথা ক'বলৈ গ'লে কালি সন্ধিয়া ভাগৰ পৰাই এক কথাত ক'বলৈ গ'লে সমগ্ৰ গুৱাহাটী যে মোদীময় হৈ আছে আৰু ব্যস্তা পূৰা বাঢ়িছে নিশ্চিতভাৱে আমাৰ প্ৰত্যেকজন কাৰ্যকৰ্তাৰ আজি ব্যস্ততাও বাঢ়িছে আৰু আজি অসমৰ বাবে এক সুন্দৰ ঐতিহাসিক দিন কাৰণে আজি কেইবাটাও প্ৰকল্প ইয়াত উদঘাটন কৰা হ'ব উদ্বোধন কৰা হ'ব গতিকে আজিৰ এই দিনটোৱে নিশ্চিতভাৱে এক অৰ্থ কঢ়িয়াই লৈ আহিছে অৰ্থবহ দিন এটা কঢ়িয়াই লৈ আহিছোঁ আৰু আমি প্ৰত্যেকজন অসমীয়া হিচাপে আজি গৌৰৱান্বিত আমি প্ৰত্যেকজন অসমীয়া আজি আশাবাদী কেন্দ্ৰীয় চৰকাৰৰ পদক্ষেপক লৈ ধন্যবাদ থাকিল আৰু আহিছে লোকসকল আমি পোনে পোনে তেখেতসকলৰ কাষলৈ যাবলৈ চেষ্টা কৰিম তেখেতসকলৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম কিয়নো আজিৰ দিনটো এটা বিশেষ কিয়নো প্ৰধানমন্ত্ৰীগৰাকী খানাপাৰাৰ যি বিশাল জনসভাত তেখেতে অংশগ্ৰহণ কৰিব আৰু অসমৰ যি উন্নয়ন সৰ্বাংগী উন্নয়নৰ কাৰণে বহু প্ৰকল্প ইতিমধ্যে তেখেতে

বাইদেউ আপোনাক আৰু কিছু সময়ৰ পিছতে মই অকমান ততাতৈয়াকে যাব লাগিব নিশ্চয় আমাৰ ব্যস্ততা বহুত দিনৰ পৰা বাঢ়ি আছে আৰু মোদীজী আহা আমি উৎসাহিত হৈছো আৰু তেখেত আমাৰ উৰ্জা তেখেত শক্তি তেখেতে আহি আমাক যি শক্তি আজি দি যাব সেই তাৰ তাক লৈ পেলাই আমি আৰু বেছি আগুৱাই যাব পাৰিম আৰু বেছি শক্তিৰে কাম কৰিব পাৰিম আৰু তেখেতে আমাৰ কাৰণে বহু কৰিলে আৰু আজিও বহুখিনি উপহাৰ আমাক দি যাব অসমবাসীৰ কাৰণে এইটো বিজেপি চৰকাৰখনে অকল আমি দেখিলোঁ যে নৰ্থ ইষ্টক যি গুৰুত্ব দিলে তাৰ আগতে কোনেও দিয়া নাছিল সেইকাৰণে মই ভাবোঁ মোদীজী কালি যিটো স্বতঃস্ফূৰ্তভাৱে ৰাইজে নিজে ওলাই আহি সম্ভাষণ জনালে সেইটো আমাৰ কাৰণে অতি আনন্দৰ কথা অতি গুৰুত্বপূৰ্ণ কৰি আছে আৰু আজিও বহু উপহাৰ আবাস দি যাব সেইকাৰণে অসমবাসীও অতি আনন্দিত ধন্যবাদ থাকিলে ইতিমধ্যে তেখেতসকলৰ ব্যস্ত বাঢ়িছে আৰু আছে আমি বিধায়ক আছে আমি বিধায়কৰ কাষলৈ যাবলৈ চেষ্টা কৰিম তেখেতৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম পোনে পোনে আমি আশা কৰিছো যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া যথেষ্ট আজি সুখী অনুভৱ কৰিব আৰু এই সভাখন হৈ যোৱাৰ পিছত যে অসমত যে আৰু কংগ্ৰেছ দল যে ভৱিষ্যতে যে আৰু শাসন বা তেওঁলোকে লোকসভাত চিট ল'ব পাৰিব সেইটো আমাৰ বিশ্বাস নহয় টুৱেলভটো হ'বই তাৰ ওপৰতো যোৱাৰ এটা আমি আশা কৰিছোঁ ডাঙৰকৈ কথাটো কোৱা নাই কিন্তু আমাৰ মনত এনেকুৱা উৎসাহ কাৰ্যকৰ্তা ইমান আগ্ৰহেৰে ওলাই আহিছে চাওক মই কোনো স্পেচিফিক নকওঁ কিন্তু আমি কৈছোঁ কংগ্ৰেছ মোক আৰু পৰিয়ালমুক্ত এখন ভাৰত কৰাৰ সংকল্প ল হয় অঁ এটা কথা হৈছে এইখন যদিও মোদীৰ জনসভা হ'ব আজি কিন্তু কালি দেখিবলৈ পোৱা গৈছে যে শিলচৰত ভূপেন বৰাই কৈ দিছে যে কৰিমগঞ্জ চিটটো এগৰাকী মুছলমান ব্যক্তিক কংগ্ৰেছৰ মুছলমান ব্যক্তিক ভাৰতীয় মুছলমান ব্যক্তিক দিব অথচ বিচাৰিছিলে টি এম চিয়ে আৰু কৈ দিছে যে টি এম চিৰ লগত মিত্ৰতাৰ ক্ষেত্ৰ যে নহয় সেয়া কালি কিন্তু স্পষ্ট কৰিছে কি ক'ব বিচাৰিছোঁ মই এটা আগতেই কৈছোঁ যে অসমত যি পোন্ধৰটা সোতৰটা বিৰোধী দল আছিল এইবিলাকতো চাহ খোৱা পাৰ্টি আছিল এইটোতো প্ৰমাণ হৈ গ'ল আজি আমি যিবিলাক কথা কৈছিলোঁ বিৰোধী যিমান ইলেকশ্যন চাপি আহি থাকিব বিৰোধী তেওঁলোক ভাঙি চুৰ মাৰ হৈ যাব আচলতে তেওঁলোকৰ এইটো টি পাৰ্টিৰ দল আৰু যিহেতু তেওঁলোকে ব্ৰেকফাষ্ট আৰু তেওঁলোকে লাঞ্চ কৰিব বিচাৰিছে পাৰ সংগঠন এনেকুৱা নহয় মই আপোনাৰ কথা কৈছোঁ কংগ্ৰেছে কেতিয়াও কাকো নেৰে সময়ত দেখিব কংগ্ৰেছে নিজৰ আসন খো নিজৰ ছিট ল'বৰ কাৰণে তেওঁলোকে যিকোনো প্ৰকাৰে তেওঁলোকক লাগে কংগ্ৰেছৰ নামত কাৰণ সেইবিলাকৰ নামত তেওঁলোকৰ দালালি চলিব টিকেটত লেনদেন চলিব সেইকাৰণে ভূপেন বৰাই এইবিলাক কথা কৈ থাকে আৰু আপুনি দেখিব লোকসভা নিৰ্বাচনৰ পিছত প্ৰচণ্ড কাজিয়া হ'ব আৰু সেই কাজিয়া আগতেতো কংগ্ৰেছৰ মাজত আছিল এতিয়া বিৰোধীৰ মাজত সেই কাজিয়া আৰম্ভ হ'ব একদম দেখিব একদম আমি একচুৱেলি ঠাট্টা কৰি কোৱা নাই যিটো বাস্তৱ সেইটোৱে কৈছোঁ আৰু ভূপেন বৰা ডাঙৰীয়াই তেওঁতো অসমীয়া ঠাইতটো তেওঁৰ স্থান নায়েই সেইকাৰণে তেওঁলোকে সেই বংগীয় মিয়াৰ ভজন প্ৰিয় হ'ব এতিয়া দেখিবচোন দেখা যাওক সময়লৈ অপেক্ষা কৰোঁ আছে শুভেচ্ছা থাকিল চৈধ্যটা ইলেকশ্যনৰ যেতিয়া ৰিজাল্ট ওলাব এই চৈধ্যখন আসনৰ ভিতৰত কেইখন পায় আপোনালোকে নিজে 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 কথাটো গম পাব কাৰণ ইতিমধ্যে বিৰোধীসকলৰ যিসকলৰ ভূমিকা আৰু তেওঁলোকৰ দলৰ মাজততো বিসম্বাদ আছেই এফালে বিৰোধীৰ বিসম্বাদ আৰু এফালে দলৰ বিসম্বাদ এইখন এখন ভাঙি চিঙি চুৰমাৰ হৈ যাব আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক আকৌ পুনৰবাৰৰ কাৰণে তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী ভাৰতবৰ্ষৰ ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে আৰু সেই সিদ্ধান্ত বাস্তৱলৈ ৰূপায়ণ হ'ব